Hello everyone, apnaluk hokoluke mur channel or onno eti video loi swagatam janaisu akha korisu hokolu bhale kukhole ase aru ajir video tu hoise yar agor tu video logote related aru apnaluk ji hokole mur agor tu video saise apnaluke gom paise jehetu mu apnalukok koi ekhon dhuniya thai sabole goi asu buli aru aji apnalukok dekhobole loisu hei dhuniya thai khon আপোনালোকক আজি লৈ আহিছো ফল মূল গছ গছনিৰে ভৰপূৰ হেউজিয়াৰ মাজলে আৰু সকছোন কিমান ধুনিয়া এটা পৰিবেশ আৰু ইয়াৰ গছবোৰৰ কাটিংছ কেনেকুৱা ধুনিয়াকে কৰি ৰাখিছে ধুনিয়া ধুনিয়া ডিজাইনত গছবোৰ কাটি হজাই ৰাখিছে আৰু এই যে ঘৰটো দেখিছে এই ঘৰটো হৈছে ফাৰ্মখনৰ গৰাকীৰ ঘৰ আপোনালোকক পিছত ভালদৰে দেখুৱাম আৰু আজি আমি আহিছো প্ৰগতি কেকি ফাৰ্ম বুলি এখন ফাৰ্মলে যিখন নেকি কলবাৰী বুলি বিখ্যাত আৰু আজি আমাক লৈ আহিছে এয়া সঞ্জীব দা তেখেতৰ কাৰণে আমি আজি আহিব পাৰিলোঁ ইয়ালে আৰু বুজাব নোৱাৰা এটা খুবেই সুন্দৰ পৰিবেশ আশা কৰিছোঁ আপোনালোকেও চাই ভাল পাব আৰু আহকচোন চাওঁ তেতিয়াহ'লে কি কি আছে আৰু এইফালে আছে এটা মস্ত ডাঙৰ ফিচাৰী আৰু তাৰ ওপৰতে এখন দলং খুব ধুনীয়াকৈ বনাই ৰাখিছে আৰু ফিচাৰীটোৰ চাৰিওকাষে আছে ডাঙৰ ডাঙৰ নাৰিকল গছ শাৰী শাৰী তাৰ ঠিক লগতে আছে কলবাৰী আৰু হাৰি হাৰি কলগছ আৰু প্ৰত্যেকজোপা কলগছতে কলৰ ঠোকা লাগি আছে আৰু ইমান সুন্দৰ চাফা চিকুণকৈ ৰাখিছে একেবাৰে নিখুঁত ইমান ধুনীয়াকৈ পৰিকল্পনা কৰিছে অকল কলগছ বুলিয়েই নহয় প্ৰায় সকলোখিনি আছে মধুৰী ৰবাব টেঙা জালুকৰ গছ নেমু আৰু বিভিন্ন ধৰণৰ বহুতো নাম নজনা গছো আছে আৰু তেখেতক যিহেতু লগ নাপালোঁ সেইকাৰণে গোটেইখিনি কথা জানিব নোৱাৰিলোঁ আৰু তেখেত হৈছে এজন ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পুৰস্কাৰ প্ৰাপ্ত কৃতিক কৃষক তেখেতৰ নাম হৈছে তিলেশ্বৰ সন্দিকৈ আৰু খুব ধুনীয়া পৰিৱেশ আৰু বহুদিনৰ পিছত ঘৰৰ পৰা ওলাই আহি এনেকুৱা এটা পৰিৱেশ পাই সকলোৰে মনবোৰ ভৰি গৈছে আৰু এনেকুৱা এটা পৰিৱেশ গঢ় দিয়া ব্যক্তিজনকো মই প্ৰণাম জনাইছোঁ আৰু তেখেতকো লগ পোৱাৰ আশা থাকিল ভৱিষ্যতে আৰু ইয়াতে ধান খেতিও কৰি থৈছে অকণমান আগত আপোনালোকক দেখুৱাই আছোঁ আৰু লগতে তামোল গছ শাৰী শাৰী তামোল গছত আছে জালুকৰ গছ এইফালে এয়া আছে বাঁহ গছ আৰু লগতে ডাঙৰ ডাঙৰ ফিচাৰিও দেখিছোঁ কেইবাটাও জিয়া আৰু পিনাকা ইহঁতি দুজনীও বিৰাট ভাল পাইছে আৰু এইফালে দেখিছেনে এয়া জালুকৰ গছ জালুকো লাগি আছে আৰু তামোল গছত লগাই থৈছে শাৰী শাৰী আছে জালুকৰ গছ আজি যথেষ্ট গৰম তথাপি আমি ঘূৰি ফুৰিছোঁ ইমানেই ভাল লাগিছে চাই আৰু এইফালে গছজোপা দেখিছেনে ইয়াত সৰু সৰুকৈ গুটি লাগি আছে সৰুতে খোৱা মনত আছে অকণমান টেঙা টেঙা লাগে হেলেছ নে হেলছ বুলি কয় সেইজোপাই বুলি ভাবিছোঁ আপোনালোকৰ কোনোবাই যদি চিনি পায় তেতিয়াহ'লে জনাব পাৰিলে আৰু এইফালে ধাম ধামকৈ গৈ আছে আমাৰ ৰাইজসকল মাজে মাজে আমাৰ ফটো ছেশ্যনো চলি আছে বিৰাট ডাঙৰ এটা এৰিয়া আৰু যিফালে চাওঁ সেইফালে শাৰী শাৰী গছ আৰু প্ৰত্যেকটো ফিচাৰীৰ কাষে কাষে আছে তামোল গছ নাৰিকল গছ বা কলগছ শাৰী শাৰীকৈ এনেদৰে ৰুই থোৱা আছে আৰু এয়া চাওক গছজোপা কিমান ধুনীয়াকৈ ডিজাইন কৰি ৰাখিছে আৰু এইটো হৈছে তেওঁলোকৰ ঘৰৰ ছাইডটো এতিয়া আহিছোঁ ফ্ৰণ্টৰ লনখনলৈ চালে চকুৰুৱা এটা ধুনীয়া পৰিৱেশ আৰু ফুলবোৰো খুব ধুনীয়াকৈ যত্ন কৰি ৰাখিছে
to something beautiful. We got pulled into the tide of something real. But somehow I lost you on the way. I assumed you left me behind. Lifeless days and sleepless nights, so tired of it. I can't get you off my mind. Pina ka kene ko lagise? Bal. Ajia? Bal. Packet buya ne pela padai? Ami janu. ফটো সেশন করে লো আপনার দেখাইছো পরিবেশটা অকনমান আর এনেকটা পরিবেশ যদি সদায় থাকবলে পাওয়া যায় তেতিয়াহলে দেহা মনবুর এনেই সতেজ হয়ে থাকিব নহয় জানো। এতিয়া আমি ফার্মখনৰ পৰা ওলাই আহি আছো আৰু আপোনালোকক যে কৈছিলোঁ ধান খেতি দেখুৱাম বুলি এয়া চাওক ৰাস্তাটোৰ দুয়োফালে ধান খেতি কৰিছে আৰু ইয়াৰ পাছত আমি যাম আৰু এখন ধুনীয়া ঠাইলৈ চাই থাকিব আপোনালোকে ক'ত যাওঁ আৰু এয়া আমি আহি পালোহি লাকুৱাৰ ওচৰতে চলাপথাৰত থকা বৌদ্ধ বিহাৰ আৰু ইয়াত যিহেতু এতিয়া ভিতৰত সোমাব নোৱাৰি আমি ভিতৰলৈ নাযাওঁ আৰু আপোনালোকক অকণমান বাহিৰৰ পৰাই দেখুৱাই দিম ইয়াৰ পৰিৱেশটো। খুবেই ভাল লাগে, বহু দূৰ দূৰণিৰ পৰাও মানুহ আহে ইয়ালে আৰু আজি মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে মন কৰিলে আহিব পাৰে চাবলৈ, ভাল লাগিব। আৰু লাকুৱাৰ চলাপথাৰত আছে দুয়োখন ঠাই একেবাৰে ওচৰাওচৰিকৈ। আৰু আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল বাটনটো অল কৰি দিব, তেতিয়া মোৰ ভিডিঅ'বোৰ সোনকালে পাই থাকিব। শেষত আজিৰ দিনটোৰ কেইকপিমান ফটো এড কৰি দিছোঁ। সকলো সুখে শান্তিৰে কুশলে থাকক তাকে কামনা কৰিছোঁ। আজিলৈ বাই বাই।